এডাল বাঁহৰ শাকুৱে হৈছে এতিয়া যাতায়তৰ একমাত্ৰ পথ আমি উপস্থিত আছোঁ তেজপুৰৰ দাঁতি কাষৰীয়া কঁঠালগুৰি নপাম বস্তিত হয় ৰঙাপাৰা বিধানসভা সমষ্টিৰ অন্তৰ্গত তথা বিন্দুগুৰি গাঁও পঞ্চায়তৰ অধীনস্থ এই যি কঁঠালগুৰি নপাম বস্তিত মই উপস্থিত আছোঁ আৰু কেমেৰা সহযোগে দেখুৱাইছে এয়া বিকল্প পথৰ ব্যৱস্থা কৰি লৈছে স্থানীয় লোকে কিয়নো মাজেদি গৈছে ডিপুটা নৈ সিপাৰো মানুহ ইপাৰো মানুহ যাতায়তৰ বাবে এতিয়া কেৱল মাত্ৰ এইডাল বাঁহৰ শাকো আৰু আমি যিহেতু এই স্থানত উপস্থিত আছোঁ গতিকে উল্লেখ কৰিম এম জি এনেৰেগা আঁচনিৰ অধীনত এই ডিপুটা নৈৰ মাথাউৰি নিৰ্মাণৰ বাবে ইতিমধ্যে চৰকাৰী ধন শৰাধ কৰাৰ অভিযোগ উঠিছে কিয়নো দেখা পোৱা গৈছিল এই যি এই যি মাথাউৰি অৰ্থাৎ নদীৰ মাথাউৰি নিৰ্মাণৰ বাবে এম জি এনেকা আঁচনিৰ অধীনত দুহেজাৰ পাঁচ বৰ্ষতে একৈছ বাইছ গাঁৱ আঁচনিৰ অধীনত স্কীমৰ নাম আছিল দুহেজাৰ একৈছ বাইছ গাঁও পঞ্চায়ত ৰিভাৰ আৰু সুৰেশ তাঁতীৰ বাসগৃহৰ পৰা পল কেকেটা বাস বাসগৃহলৈকে সৰ্বমুঠ ছয় লাখ আঠসত্তৰ হাজাৰ চাৰিশ চৌৱন্ন টকা অৰ্থাৎ প্ৰায় সাত লাখ টকা ব্যয় সাপেক্ষে এই যি ডিপুটা নৈৰ এই নৈৰ বান্ধৰ বাবে টকা আৱণ্টন হ'ল খৰাধ হ'ল কিন্তু আজিকো প্ৰতি নিৰ্মাণ নহ'ল সন্মুখৰ পথাৰৰ কিছু মাটি আনি দায়িত্ব সামৰিলে তাৰপিছত কিন্তু দেখা পোৱা গ'ল নিৰ্মাণ নহ'ল এই বান্ধ আৰু তাৰ ফলত এতিয়া যি এই ডিপুটা নৈৰ কাষেৰে যি গৈছে পথছোৱা সেই পথছোৱাৰে এতিয়া কোনো ধৰণৰ তিনিচুকীয়া বা চাৰিচুকীয়া বাহন পাৰ নহয় কেৱল চাইকেল বা মটৰ চাইকেল দুচকীয়া বাহন পাৰ হয় আৰু এক যন্ত্ৰণাগাতৰ জীৱন কটাবলগীয়া হৈছে বাৰিষা আহিলে এই সময়ছোৱাত জৰাজীৰ্ণ হৈ পৰে পথছোৱা এই ইয়াত যিসকল স্থানীয় লোক আছে তেওঁলোকে সদায় অতি কষ্টৰে তেওঁলোকে জীৱন অতিবাহিত কৰিবলগীয়া হৈছে তাৰ পিছতো কিন্তু চৰকাৰী ধৰণৰ শৰাধ হৈছে আমি দেখুৱাইছোঁ এই ছবি এয়া হৈছে কঁঠাল গুৰি নপাম বস্তি এগৰাকী স্থানীয় ব্যক্তি আছে কি ক'ব বান্ধটো নহ'ল দেখোন বান্ধটো নহ'ল মানে চৰকাৰেতো টকা দিছিলে কেনেকৈ কৰিলে বা সিহঁতে জানে যে অলপ চাইডৰ পৰা মাটি উঠাই দিলে কামটো বন্ধ কৰি দিলে যি দেখিছো এখন অগ্নি নিৰ্বাপক বাহিনীৰ গাড়ী বা এখন এম্বুলেঞ্চটো কেতিয়াও নাহিল নাহে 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 চাইকেল আৰু বাইকৰ বাহিৰে একো চাৰিচকীয়া বাহনৰ সুবিধা নাই হয় এনেদৰে এতিয়া চৰকাৰী ধনৰ শৰাধ কৰা হৈছে আৰু আমি দেখুৱাইছোঁ এফালে ডিপুটা ভৰা ডিপুটা নৈ আৰু সন্মুখৰীয়া পথাৰত পথাৰ জলমগ্ন তাৰ মাজেদি যিটো পথ সেই পথ চোৱা এতিয়া এনেদৰে পাৰ হৈছে আৰু স্থানীয় আৰু লোক আছে মই আপোনাৰ ওচৰলৈকেও আহিব বিচাৰিছোঁ কি ক'ব সন্মুখত পথাৰ মাটি পেলাই বান্ধ বনালে নেকি হয় সন্মুখত এই পথাৰ মাটি পেলাই ইয়াত বান্ধ বনালে পেলালে আৰু গাড়ী হিচাপে পেলোৱা নাই জব কাৰ্ডৰ কাম আছিলে না এই জব কাৰ্ডতে দুই তিনিদিন এনেকৈ কৰিছে আৰু তাৰপিছত শেষ তাৰপিছত শেষ হ'ল হয় প্ৰায় সাত লাখ টকা খৰাত কৰিলে আৰু আমি উল্লেখ কৰিম যিহেতু পঞ্চায়ত নিৰ্বাচন অনুষ্ঠিত হ'বলৈ গৈ আছে আৰু এয়া গাঁও পঞ্চায়ত অধীনস্থ কামৰ নমুনা উন্নয়নৰ এক ফোপোলা ছবি বুলি আমি ক'ব পাৰোঁ আৰু এয়া হৈছে বিন্দুগুৰি গাঁও পঞ্চায়তৰ অধীনস্থ কঁঠালগুৰি নপম বস্তিৰ এক বাস্তৱ ছবি এতিয়া এনেদৰেই উন্নয়নৰ যি ফোপোলা স্বৰূপ সেয়া আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ